গুড মৰ্ণিং সকলোকে, আশা কৰোঁ আপোনালোক সকলো ভালে আছে, ময়ো ভালে আছোঁ আৰু আপোনালোক সকলো ভালে থাকিব দেই। আৰু এইপিনে দেখিছেনে খোজকাঢ়িবলৈ আহিলোঁ, আন্ধাৰেই হৈ আছে দেখিছে। এইপিনে লগত আহিছে দুলু বৌ, লক্ষীমাই বৌ আৰু চুম মই, এজনী মই আন্ধাৰত জিলিকাই নাই পিছে। আৰু খোজকাঢ়িবলৈ আহিলোঁ, খোজকাঢ়িলে খুব ভাল লাগে, গাটো কাম বনবিলাকো কৰিবলৈ যায়, গাটো মানে কৰিবলৈ মন যায় আৰু গাটো পাতলা পাতলা লাগে। খোজকঢ়াটো বহুত বেছিয়ে ভাল হৈ পৰিছে আজি আচলতে, নহ'লে মানুহবিলাক বেমাৰী হ'বলৈ ধৰিছে, গম পাইছেনে। আৰু এপিনে ঘৰ আহি পালোঁ, সেই কাম বনবিলাক কৰিলোঁ। আৰু এপিনে মই এইটো কিন্তু আগৰ ভিডিঅ' মই লগাইহে দিছোঁ, ৰংগোলীটো যে বনাইছিলোঁ, ভিডিঅ' নবনালোঁ আচলতে, দেৱালী বিশেষ কৰা নহয়। কিন্তু এইটো মই অমিত চিমেটৰ এটা কম্পিটিশ্যন হ'ব কাৰণে ৰংগোলী বনাব দিছিলে, তাৰ পৰাই চব দিছিলে, তাৰ কাৰণে বনাইছিলোঁ। আৰু কেনেকুৱা লাগিছে ক'বচোন ডিজাইনটো, আমাৰ চব ইমান জাপি আৰু গামোচা বনালোঁ, ডিজাইনটো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু লগতে যিহেতু আজি দুটা বাৰ্থডে আছে, কেক বনালোঁ, দুটাই বনাইছিলোঁ, এটা পিছে কেনচেল কৰিলোঁ, এটা এইটো দিয়া হ'ল বাৰু। এইটো কেক, এইটো কেক কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবচোন। বহুত দিনৰ মূৰত অৰ্ডাৰ লৈছোঁ আচলতে, অৰ্ডাৰবিলাক ল'বলৈ এৰি দিলোঁ, বছৰৰ মূৰতে নেকি অৰ্ডাৰ লৈছোঁ তেনেকুৱা। আৰু এইপিনে চাবচোন বাৰ্থডে খাবলৈ ওলাই মেলি ল'লোঁ, আমাৰ পাছফালৰ মানুহৰ ঘৰতে বাৰ্থডে আছে, তাৰ কাৰণে আচলতে যাবলৈ ওলাই মেলি ল'লোঁ। আৰু এইপিনে দেখিছেনে এই কাপোৰযোৰ যে দেখাই আছোঁ মই, এই কাপোৰযোৰ নিজেই বোৱা, তিনিদিন আৰু এবেলা লাগিছিলে কাপোৰযোৰ উলিয়ানে, মাজে মাজে বুটা বাচি দিছিলোঁ, বৰ তুলি লৈছিলোঁ ফুলৰ। আৰু কাপোৰযোৰ খুব বেছি মোৰ মৰমৰ, নিজেই বোৱা যিহেতু। আৰু এইপিনে দেখিছেনে কলিজা শুই আছিলে, তাইকো উঠাই মেলি ল'লোঁ, এতিয়া চুলি তুলিবিলাক আচৰিত দিওঁ, আজি মূৰ ধুৱাই দিছিলোঁ, জাপৰিজনী হৈ আছে। আৰু এইপিনে ৰংগোলীটো আছে দেখিছেনে, মই উঠুৱাই নাই, ইমান মৰমৰ হৈ গ'ল নহয় ৰংগোলীটো। আৰু এপিনে বাৰ্থডে ঘৰ আহি পালোঁহি, যিহেতু পাছফালে মানুহ ঘৰ, সেইকাৰণে আমি আহিলোঁ আৰু সোনকালে খাই বৈ ল'লোঁ। এপিনে যাবও লাগিব আচলতে, যাব লাগিব বুলি ক'লে দেখিলেই নহয়, কৃষ্টি কেন্দ্ৰলৈ যাওঁ, আমাৰ ওচৰতে আছে, ৰাসৰ ৰিহাৰ্চেল হৈ আছে, কলিজাক লৈ যাওঁ, তাইক অকণমান এইবিলাকলৈ নিওঁ বুলি ভাবিছোঁ আৰু, তেতিয়াহে মন মেলিব এইবোৰ নচা মেলা কৰিবলৈ। মই বৰ ভাল পাওঁ ল'ৰা ছোৱালীয়ে নাচ গান কৰিলে, সেইকাৰণে তাইকো উলিয়াই মেলি লৈ আহিছোঁ, অকণমান যায়, কেতিয়াবা যাবলৈ মন নকৰে, আমনি লাগিছে বুলিও কয়, তেনেকুৱাও হয়। আৰু ৰাস চাবলৈ আহিব দেই, 25-26 আমাৰ ইয়াত ৰাস হ'ব, আৰু মই ৰাসৰ ভিডিঅ' এটা বনাম বাৰু, ময়ো নাচিম বুলি ভাবিছোঁ, কেনেকুৱা হয় নাজানো দেই, নাচিব লাগেনে নালাগে ক'বচোন, এনেই ধেমালি কৰিছোঁ, নাচিবও পাৰোঁ বাৰু, কিন্তু চাই লওঁ। আৰু এপিনে ৰাসৰ পৰা আহি পালোঁহি, পাই এইবিলাক কিছুমান কাম বন আছিলে কৰি মেলি আজৰি হ'লোঁ, আজৰি কৰি এতিয়া চিলাইছোঁ এটা ব্লাউজ, বগা ব্লাউজ এটা আছিলে, ডুলুবৈ যিযোৰ কাপোৰ মোক গিফ্ট দিছিলে বাৰ্থডেত আপোনালোকক দেখাইছিলোঁ, সেই কাপোৰযোৰ ব্লাউজটো বগা চিলাইছোঁ, সেই মানে ব্লাউজটো এতিয়া চিলাই আছোঁ, আৰু দেখাম আৰু ব্লাউজটো কেনেকৈ চিলাইছোঁ। আচলতে মই কাপোৰবিলাকৰ ব্লাউজটো অকণমান হেভি কৰি পেলাওঁ, কাপোৰবিলাক দেখিবলৈ বেছি ভাল লাগে, চিম্পল হ'লেও ব্লাউজটো যদি অকণমান হেভিকৈ চিলোৱা হয় নহয়, কাপোৰযোৰ মানে কাপোৰযোৰ লুকটোৱে চেঞ্জ হৈ যায়। আৰু এইপিনে কলিজা ছাইডতে বিচনাত লিখিবলৈ দি থৈছোঁ, তাই পঢ়ি আছে আচলতে, এয়া দেখিছেনে তাইক ডট ডট দি দিছোঁ, ABCD লিখিব পৰা হৈছে আৰু, আৰু তাই ছাইডতে পঢ়ুৱাই পঢ়ুৱাই মই লিখি আছোঁ, তাই মানে গাই আছে কিবা কিবি, মানে লাউ লিখি দিয়া, ডট ডট দি দিয়া, মই লিখি দিলে মানে তাই নিলিখে, ডট ডট দি দিব লাগে তেতিয়াহে লিখিব। আৰু অকণমান অকণমান তাই পৰা হৈছেগৈ লিখিবলৈ, ভালে কুশলে মুঠতে ডাঙৰ হওক আৰু। আৰু এপিনে মোৰ ব্লাউজটো চিলাই হৈ গ'ল, পিঠিত এডাল ৰছি দি দিম, মই যিহেতু পিঠিত এডাল ৰছি দি দিওঁ, পিঠিবিলাক দ দকৈ কাটি পিন্ধো যে বাউসীটো খহি যায়, মই বেয়া পাওঁ দেই তেনেকৈ আচলতে, সেইকাৰণে অকণমান বাউসীটো খহি নাযাবৰ কাৰণে ৰছী এডাল চিম্পুলকৈ লগাই দিওঁ। মই বৰ ডিজাইনৰ ব্লাউজ মানে পিঠিটো ডিজাইন দি পিন্ধি বেয়া পাওঁ, কিন্তু আপোনালোকক দেখুৱাবৰ কাৰণে কেতিয়াবা কিছুমান ডিজাইনৰ ব্লাউজ চিলাওঁ বাৰু, নিচিলোৱাও নহয়। আৰু এইপিনে চাওকচোন ব্লাউজটো চিলাই কমপ্লিট হৈ গ'ল, ফ্ৰণ্ট ছাইডটো এনেকৈ দিছোঁ দেখিছেনে, বেকাকৈ ৰিপ লগাই দিছোঁ কাষলি তলৰ পিনে, আৰু আগফালটো এনেকৈ অপেন ৰাখিছোঁ, ফালি দিছোঁ, ইস্ত্ৰি কৰাই নাই, ইস্ত্ৰি কৰি পেলাই পিন্ধি পেলাই দেখাম বাৰু এদিন আপোনালোকক কাপোৰযোৰ। আৰু হাতটো এনেকৈ ডিজাইন কৰি দিছোঁ, ব্লাউজৰ ভিডিঅ' আনিম আনিম ভাবি আছোঁ, দিম সোনকালে, অতি সোনকালে দিম দীঘলহঁতৰ ব্লাউজ, আপোনালোকে চাব খালি ভিডিঅ'বিলাক। আৰু যদি ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, যিসকলে ফেচবুকত চাইছে পেজটো প্লিজ ফ'ল' কৰিব, আৰু যিসকলে ইউটিউবত চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিছোঁ, আৰু এনেকৈ মৰম দি যাব বুলি আশা কৰিছোঁ দেই। আৰু আজিলৈ আহিছোঁ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত